হেই গাইজ, নমস্কাৰ। পোনপ্ৰথমে সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু সকলোকে বহাগ বিহুৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আপোনালোকৰ আহিবলগীয়া দিনবোৰ যাতে সুখ শান্তিৰে ভৰি পৰে তাৰে কামনাৰে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি যিহেতু গৰু বিহু, চ' গৰু বিহুত আমি কি কি কৰিলোঁ, কণী যুঁজোৱা পৰা ইত্যাদি কৰি কি কি কৰিলোঁ তাৰ সবিশেষ আপোনালোকক দেখাই লৈছোঁ। প্ৰথমতে সেই ভিডিঅ'টো চাই লওক। তো বলক, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ। এখন আছে, তোৰ এখন কি কৱজি লওক, এখনে দেই, তোৰ এখন, তোৰ এখনে আৰু মোৰ দুখন আছে, গম পালি নাই? কোনে জিকিলা? এইফালে কণী বইল হৈ গ'ল, সেইকাৰণে কণী পাতি পাহৰি থকা হ'ল, চ' মানে গোটেই পানী শুকাই গ'ল, তো এতিয়া কণী যুঁজোৱা হৈ গ'ল। লগতে এতিয়া বইল কণী খাম আমি কেইটা, 4:30-8:00। তো গাইজ, মই এতিয়া গৰমে গোটেই কণীকেইটা গুচাই লওঁ, তাৰপিছত গোটেইখিনি মেলি খাম আৰু জলপানো ঠিক কৰিব মায়ে, তো আগে এইকেইটা গুচাই লওঁ মই। ইয়াতে বহুত গৰম হৈছে, চ' ইয়াতে ঠাণ্ডা পানী অকণমান দি দিছোঁ, তাৰপিছত গোটেইখিনিকেইটা গুচাই লওঁ আৰু। তো গাইজ, এতিয়া জলপান খাবৰ কাৰণে মিঠাতে এইটো ক্ৰীম, এইটো ক্ৰীম, এইটো লোৱা, এইটো এচামুচ চামুচ লাষ্টত দিম, তাৰপিছত এইটো হৈছে মিঠা দৈ। A few moments later.
আৰু এফালে চাওক নতুন কাপোৰ বিহু চোলা, এইটো দাদা বৌয়ে কিনি দিছে। আৰু পেণ্টটো আপোনালোকক দেখাম, পেণ্টটো বাই কিনি দিছে, এইটো চাওক। তো মই বেকিমা ধৰি আপোনালোকক দেখা লৈছোঁ, তো মোৰ ফুল লুকটো তো আগে চাই লওক। আৰু এফালে আমাৰ দিদিৰ নতুন কাপোৰ বিহু একদম সাজি গেছে, একদম ওলাই আছে। এতিয়া বিহু কৰিবলৈ আহিব আৰু মানুহবিলাক, তো এনেকৈ ওলাই মেলি ৰেডি। তো ময়ো এনেকৈ ওলাই মেলি ৰেডি দেখিছোঁ নাই, এতিয়া মানে গাই চব নিজৰ নিজৰ কামত বিজি, শিখা বিহু ড্ৰেছ পিন্ধি ওলোৱাত বিজি, বায়ো নিজে নিজে বিজি চব গ্ৰহণ বিজি। তো মোক কোনেও ভিডিঅ'টো ধৰিব পৰাই নাই, চব লোকটো তেনেকৈ দেখাব পৰাই নাই। আমাৰ নাচনী বাইদেউ ৰেডি হৈ আছে, দেখিছে নহয় এয়া, এতিয়া খোপাত কপৌ ফুল গুজিব এতিয়া তাই, এয়া দেখিছে নহয়, অঁ হেৰি তগৰ ফুল, চৰি তগৰ ফুলো নহয় গোলাপ ফুলো নহয়, মানে এইটো নাহৰৰ ফুল। এতিয়া তাই ইয়াক খোপাত গুজি ল'লে, তাৰপিছত যেতিয়া বিহু হুঁচৰি বা জেং বিহু আহিব, তাই মানে চবৰ লগতে পাৰ্টিচিপেট কৰি নাচি দিব আৰু, সেয়াই মানে। এইফালে বিহু এতিয়া কোন নাচিব, পুষ্কি নাচা, পুষ্কি এদিন নাচা দুইজনী লগতে, পুষ্কি নাচিব যোৱা, পুষ্কি নাচিব এবাৰ, শিখাক নচোৱা, শিখা না, বুলবুলিয়া শিখা দেই মানে বিহু হৈ আছে ইয়াতে, এইফালে বিহু গাই আছে চবে, সেইফালে শিখা, এইফালে টিকলি এজনী, এইফালে পুষ্কি,
দেখিছ নে এইফালে বিহু, সেইফালে আমাৰ ডাঙৰ নাচনি। পুচকি পুচকি মানে টিকলি কেইজনী, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 জনী, এহেঁতি 11 জনী। সৰু টিকলি নাচনি, তাৰপিছত এই দুজনী পুচকি দি দুপাবা টিকলি, এনেকে নকৈবা, এই দিয়া দুপাবা এইফালে গোটেইখিনি নাচনি তো চ এতিয়া হৰাই দিব। এইফালে তোমাৰ নামটো কি জাহ নেবি? এইফালে বিৰিণা, এইফালে অন্তৰা, এইফালে টিকলি, এইফালে চিমি হয়নে, এইফালে আমাৰ পুচকি, এইফালে বৰষা ভনীক, নামটো কি তোমাৰ নামটো? অঁ, এইফালে আমাৰ বুলবুলি, এইফালে নিশিতা, সেইফালে শিখা, সেইফালে চন্দিকা। এই টিকলিয়ে আগতে বহিলে, এই টিকলি শুয়ে দিলা তুমি, তো এইফালে বয়ে, অঁ এইফালে বাই, এইফালে তাই, নিশিতাই হৰাই ল'ব, লৈ লোৱা নিশিতা, কোনে লোৱা? সেইফালে আমাৰ টিকলিজনী দেখিছে নাই, এই টিকলি ইধাৰ আও, নাই নাই নাহে তাই, তাৰপিছত যদি আৰু আহেতেন দেখাম, যদি নাহেতেন এনেকে সামৰণি মাৰি দিম আৰু। তো গাইজ, এইফালে এগৰাকী সাজি কাচি একদম ৰেডি, মাৰিম ৰ'বা এইফালে চাওঁ, সেইফালে নাচনী ওলাই ইমান দেৰিকৈ আহিছে, যেতিয়া বিহু গৈ মানে পালেগৈ, সেই বেলেগৰ ঘৰ পালেগৈ, তো এয়া এইকেইটা ফটো মাৰি দিব লাগে, এই মুখলৈ হাতী ঠাই পোহৰ আহিবা, অঁ সেয়া দেখিছে নহয় একদম সাজি কাচি একদম ফটোশ্বুট, তাকো মোবাইল ফটোশ্বুট দেই, কেমেৰা ফটোশ্বুট নহয়, পজ দিয়া মই ফটো মাৰিছোঁ, পজ দিয়া মই ফটো মাৰিছোঁ, সেই পৰ্দাখনত হাই কৰি দে, অঁ তো এতিয়া মই ফটো দুটা মাৰি লওঁ, তো তাৰপিছত লগ পাই আছোঁ। নাচনী নাই নেকি? নাচনীজনীও ঢুলীয়া হৈ আহিছে, এইফালে এজনী ছোৱালী হয় দেই, ল'ৰা হেৰি হৈছে,